মই কথাটো বুঝি পাইছো তোমাৰ এই প্ৰবলেমটো মুড বাইৰে কাৰ সলভ কৰিব নৰে আপুনি সলভ কৰিব আপুনি কি সলভ কৰিব মোৰ প্ৰবলেমটো আজি ৰেটত ইমান হৰু প্ৰবলেম হৈ থকা নাই ঐ বৰা তই মোৰ পৰা লুকাই লাভ নাই তই বহুত বেয়া কাম কৰিছা হেৰি বৰমনি এনে মাথাডাল গৰম হৈ আছে আৰু উল্টা পুল্টা কথা কৈ আৰু গৰম নকৰি যি কথা কবলগীয়া আছে সিধা সিধি কও তাৰ মানে আপুনি মই কাম কৰাটো নিবিচাৰে মই উলাই গৈ দুপইচা অৰ্জন কৰো আপুনি ভাল নাপায় নহয় ও এটা সন্মানীয় কাম কৰাটো কোনে বেব কিন্তু লোকৰ ঘৰত কাম কৰিবলৈ গলে কি সন্মান আছে ভাগি কোন ভাগি হে তেতেকা কাকতিটা ভাড়া ঘৰৰ মানুহ কথা কৈছো হে এৰি কলিতা ভাগি নহয় কাকতিও নহয় মৰু নহয় মানৱীয়তাৰ খাতিৰত এখিনি সহায় কৰিছো ই ইমান দেৰি কৰিছে যে অলপ দেৰি পিছত আন্ধাৰে হ'ব ইমান দেৰি নো অফিচ কৰে নে নে ক'ৰবাত আড্ডা মাৰি আছে চাকৰি পালেতো বন্ধুবৰ্গ বাঢ়িব শুভাকাংক্ষী বাঢ়িব পৰামৰ্শ দিয়া মানুহ বাঢ়িব উপদেশ দিয়া মানুহ বাঢ়িব ভাল পোৱা মানুহ বাঢ়িব দুখ বুজা মানুহ বাঢ়িব আহিছে মানুহ গৈছে মানুহ ফোন এটা কৰি চাওঁ ৰ তেৰি কিনো পুট পুট বাজি থাকিব এওঁৰো মানে কৈছোঁ নহয় এটা খবৰ নাই আমিনো ঘৰখনত কি কৰিছোঁ কি খাইছোঁ কি নকৰিছোঁ আৰে খবৰ এটাটো কৰ এওঁৰ যেনিবা এইটোৱে বৰ ভাল গুণ ঘৰখনত থাকিলে একেবাৰে যেন তেওঁই ঘৰৰ গোটেই দায়িত্ব লৈছে তেনেকুৱা ভাৱত থাকে আৰু অন্যই যেন একো নকৰেই ওলাই যোৱাৰ পিছত চব ফুচ এই চাহ বনোৱা ধোৱা পখলা বৰ আমনিদায়ক দেই ইয়াৰ হ'লে ইয়াকে চাহ বনাব দিলোহেঁতেন আকৌ পুটপুটাই আছে দেখোন ঐ আহিল নেকি কি হ'ল ইমান দেৰিকৈ আহিছে যে অফিচটো ইমান দেৰিলৈ নচলে কি অফিচ ইমান দেৰিলৈকে নচলে কেইটা বজাত ছুটী হয় জানা নে নাই অঁ অফিচিয়েলি পাঁচটা বজাত আৰু নন অফিচিয়েলি তিনিটামান বজাত ময়ো চাৰিটা বজাতে ওলাইছোঁ চাৰিটা বাজিছে নে কেইটা বাজিছে গমেই নাপাওঁ চকীদাৰে আহি মোক কৈছেহি দাদা বন্ধ কৰিব হ'ল আপুনি ওলাওক আৰু তেতিয়াহে লগালগ ওলাই আহিছোঁ বাপৰে ইমান চিনচিয়েলি কাম কৰিছ কামৰ লোড বাঢ়িছে নেকি নহয় কোনোবাই মোৰ বিৰুদ্ধে কমপ্লেইন কৰিছে বোলে কালি যে অলপ সোনকালে আহিছিলোঁ কোনোবা অফিচাৰ আহিছিল মোক নাপালে চবে তাকে লৈ চিঞৰ বাখৰ অঁ সেইটোতো খুব বেয়া কথা তাৰমানে মানুহবিলাকে তোৰ লগত কোঅপাৰেট কৰা নাই নেকি চবেই কৰিছে খালি এই পাত্ৰ বুঢ়াটো মই যে কৈছিলোঁ তক মই বুজিছা মই অলপ মুখ লগা পানী একেবাৰে পানী কাটি যে গা ধুৱে তেনেকুৱা কিবা কৰিব লাগিব যেন পাইছোঁ নহ'লে মানুহৰ মোৰ ওপৰত বহুত বেছি হিংসা হৈছে অঁ তই যে কৈছ পানী কাটি আনিবি ক'ৰ পৰা আনিবি আৰু পানী কটা কটাৰী জানো বিচাৰি পাবি সেইটো মোৰ টেনচন নহয়তো তোমালোকে মাথা মাৰিবা তুমি আৰু মা কিয় আছা মোক পানী কাটি মুঠতে গা ধুৱাব লাগিব বহুত মানুহৰ মোৰ ওপৰত যে হিংসা হৈছে মই গম পাই গৈছোঁ এই এইবিলাক মনৰ চব ভ্ৰম বাদ দে সেইবিলাক পানী কাটি পানী জাৰি এইবিলাকে বেমাৰ ভাল চাল কৰিব নোৱাৰে অ শুন সময়ত যাবি সময়ত আহিবি নিজৰ কামখিনি চিনচিয়েলি কৰিবি কাৰো লগত শত্ৰুতা নকৰিবি বাছ এই বুঢ়াটো দুই তিনি চাৰি বছৰৰ ভিতৰত মুঠতে ৰিটায়াৰ হ'ব তাৰপিছতহে মোৰ অকণমান টেনচনটো কমিব ই মুঠতে ৰিটায়াৰ নোহোৱালৈকে মোৰ আৰু ক'ত কি গণ্ডগোল লগাই কোনো ঠিক নাই যাম আজি কোনোবা মন্দিৰ নামঘৰত চাকি এগছ দিম বুঢ়াটো যাতে সোনকালে মৰে আচ্ছা বুঢ়া মৰিবৰ কাৰণে চাকি দিবি এই মূৰ্খ চাকিৰ ইমান পাৱাৰ নাই কাৰোবাক মাৰিবলৈ কথা আশাৰ আছে নহয় শগুণৰ সাহত বুঢ়া গুৰু নমৰে বুলি তাৰমানে তুমি মোক শগুণ বুলি ক'লা নেকি চোনে সাউতি ফুৰে সেইবিলাকক শগুণ বুলি কৈছোঁ আৰে হ'ব দে সেইবিলাক চিন্তা কৰি থাকিব নালাগে সেইবিলাক হৈয়ে থাকিব আৰু জীৱনত পায়ে থাকিবি আৰু যা চাহ বনাগৈ যা দুইটাই খাব লাগিব হা এওঁলৈ আকৌ এবাৰ ট্ৰাই কৰি চাওঁ ঘৰতে আছো আৰু কিনো কৰিব ভাবি চিন্তি বহি আছো হেৰা বৰ বেয়া খবৰ এটা লৈ আহিছো বুজিছেনে বাৰতে কলিতা পুলিচক লগ পালো কলিতা পুলিচ মানে আমাৰ ইয়াত থকাজন হয় সেইজনেই আমাৰ ভৰসা তেওঁ আমাক খা খবৰবোৰ দি আছে হেৰি আজি ৰাতি বোলে অপাৰেশ্যন চলিব আপোনাৰ সেই গাঁৱৰ ল'ৰাজনৰ ওচৰত যিমানবোৰে কাগজ পত্ৰ বনাইছিল সকলোকে এৰেষ্ট কৰিব একেবাৰে টপ ছিক্ৰেট কথা
তাৰ মানে ময়ো জেললৈ যাব লাগিব নেকি? এৰা নোৱাৰিলোঁ বুজিছে, বহুত চেষ্টা কৰিলোঁ, পইচা পাতি অলপ খৰচ কৰিব পৰা হ'লে কিবা এটা হ'লহেঁতেন। হেৰি, মইনো পইচা পাতি ক'ৰ পৰা পাম কওকচোন? ভাতকেইটা খাবলৈকে এওঁ লোকৰ ঘৰত কাম কৰিবলগীয়া হৈছে। দেখিছোঁ, কম পইচা হোৱা হ'লে আমিয়ে খৰচ কৰিব পাৰিলোহেঁতেন, কিন্তু ইমানখিনি পইচা খৰচ কৰিব পৰা ক্ষমতা আমাৰ নাই নহয়। হ'ব হ'ব, বিপদৰ সময়ত মানুহহালক আপোনালোকে মাত এষাৰি বহুত সহায় কৰিলে। মাত্ৰ এটা অনুৰোধ, মোক এৰেষ্ট কৰিলে মোৰ মানুহজনীক আপোনালোকে খবৰ এটা কৰিব। কৰিম কৰিম, কিয় নকৰিম বাৰু? আপোনাক এৰেষ্ট কৰিলেতো আমি জামিনৰ ব্যৱস্থাও কৰিব লাগিব। জানো, জামিন ল'বলৈও পইচা লাগিব নহয়। হ'ব হ'ব দিয়ক, আমি কিবা এটা কৰিম। অঁ হেৰি নহয়, আপুনি ৰাতি কাপোৰ কানি পিন্ধি একেবাৰে ৰেডি হৈ থাকিব। পুলিচৰ যিহে মেজাজ নহয়, আপোনাক কাপোৰ কানি পিন্ধিবলৈ সময়েই নিদিব। আৰু লাগতিয়াল বস্তুবোৰ লগত লৈ ল'ব, দাঁত ঘঁহা ব্ৰাছ এডাল, পেষ্ট এটা, গামোচা এখন, পিন্ধিবলৈ সৰু সুৰা কাপোৰ অলপমান। অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ বুজিছে, অসম আন্দোলনৰ সময়ৰ কথা, আমাৰ গাঁৱৰ ওচৰত ফুটিল নহয় বোম এটা, ধুমকৈ লগে লগে পুলিচ আহি গোটেই খোপাকে এৰেষ্ট কৰি লৈ গুচি গ'ল। মোকো ধৰিলে বুজিছেনে, গাত একোৱেই নাই, গামোচাখন মাত্ৰ নিলে নহয় চোচৰাই। ভাগ্য ভাল, গামোচাখনে যেনিবা বিত্ৰেই নকৰিলে। শুনক, আপুনি বহক, মই কাকতিৰ ঘৰত পাক এটা মাৰি যাওঁ, যদি কলিতা আহিছে কলিতাকো এপাক লগ ধৰি যাওঁ, আপুনি চিন্তা নকৰিব বুজিছে, মই আহোঁ। বাৰু। ইমান সোনকালে ভিতৰত সোমালে যে, নে ক'ৰবাত বটল চটল লৈ বহিয়ে আছে নেকি? ক'বতো নোৱাৰি, কাকতি অনিও নাই নহয়। হেৰি কাকতি, অঁ সঁচাকৈয়ে নাই নেকি? কোন? অঁ হেৰি, কি মানুহে আপুনি, ইমানকৈ চিঞৰি আছো, মাত এষাৰটো দিব পাৰে? হে তেৰিকা, মই মানে প্ৰেচাৰত চাউলকেইটা দি ঢাকনিখন মাৰিব লৈছোৱে, এনেতে আপোনাৰ মাত শুনিলোঁ, লগে লগে মই গম পালোঁ আপুনি সোমাই আহিছে, সোনকালেতো নাযায়ে, নিশ্চয় লেকচাৰ মাৰিবলৈ আহিছে, তাকে গেছটো বন্ধ কৰি এইখিনি পালোহি, বহক। নহয় বুজিছে, লেকচাৰ মাৰিবলৈ অহা নাই, ছিৰিয়াছ কথা এটা আলোচনা কৰিবৰ কাৰণে আহিছোঁ। ছিৰিয়াছ কথা? কি ছিৰিয়াছ কথা? ছিৰিয়াছ মানে একদম টপ ছিক্ৰেট। টপ ছিক্ৰেট? হেৰি মনে মনে কওক, কোনোবাই নহ'লে শুনিব। ৰাম, মই কোৱা নাই হে, কলিতা পুলিচে কৈছে, আজি ৰাতি হেনো অপাৰেশ্যন চলিব, দহতীয়াক বোলে আজি ৰাতি পুলিচে এৰেষ্ট কৰিব। কলিতাইটো সদায় কয়, তাৰ কথা ইমান বিশ্বাস কৰিব নোৱাৰি। নহয় হে, আজি ৰাতি বোলে দহখনমান গাড়ীত পুৰা পল্টুন ওলাব, গোটেই মুখাকে বোলে এৰেষ্ট কৰিব। অ, তাৰ মানে দহতীয়াক ধৰি নিয়াটো খাটাং। খাটাং, সেইকাৰণে মই দহতীয়াৰ ঘৰত সোমাই কাপোৰ কানি পিন্ধি ৰেডি হৈ থাকিবলৈ কৈছোঁ, পুলিচৰ মেজাজটো ক'ব নোৱাৰি। এৰা, মানুহটো এনেই এনেই ফচি গ'ল হে, এতিয়া কেতিয়া এৰি দিব সেইটো একো খাটাং নহয়, মানুহজনীও অকলে অকলে থকাটো সমস্যা হ'ল। হ'ব দিয়ক, কাকতীয়নীটো আহিবই, তেখেতে খা খবৰ লৈ থাকিব। এওঁ কেতিয়া আহে একো ঠিক নাই, বুজিছেন নাই, যোৱাৰ পৰা এটা ফোন কৰা নাই, আমি ফোন কৰিলেও নধৰে, মুঠতে অশান্তি বুজিছে। মোৰ ক্ষেত্ৰত খুব উপদেশ দিছিলে নহয়, এতিয়া নিজৰ বেলিকা বুজিছে, এনেকুৱা নাই বিয়া পতাৰ কথা। আপোনাৰ দুদিনহে, মোৰ দৰে মাহ হোৱা হ'লে ইমান দিনে এজনী চপালে। নাই নাই, মই আকৌ বিয়া নকৰাওঁ। হেৰি, মই বাজি মাৰিব পাৰোঁ, দুমাহমান যদি এনেকৈ একো খা খবৰ নলয় নহয়, আপুনি বেলেগ এজনী আনিবই আনিব। হ'ব, মই আপোনাক নাজানো বুলি ভাবিছে। বাৰু ঠিক আছে, আপুনিতো এগালমান বনালেই, মই দুমুঠিমান ব্যৱস্থা কৰোঁগৈ। ঠিক আছে, আহিলোঁ, দুমাহমান চাওক মোৰ কথা সত্য হয়নে নহয় প্ৰমাণ হৈ যাব। আহোঁ। এওঁ সঁচাকৈ দুমাহ নোহোৱাকৈ থাকিব নেকি? ফোন এটা কৰোঁ। হেল্ল' নাই, নুঠাই। বৰাদেৱে কোৱাটো সঁচা নেকি বাৰু? মই আকৌ নাই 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 হে, কি ভাবিছো, অৱশ্যে বৰ বেয়া ভবা নাই। ইমান ধুনীয়া মুকুতাৰ মালা ক'ত পালা তুমি দান,
কোনেনো শিকালে আবেগে তোমাক, কোনেনো শিকালে আবেগে তোমাক, ব্যথা ভরা মধু গান। আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, মিন্ট্রা, দ্য রোড স্টার, ইন্ডিগো পেইন্টস, ডট প্রুফ এন্ড ওয়াটার প্রুফ, হকিন্স, নাইল শ্যাম্পু, রূপা ফ্রন্টলাইন, ইয়ে আরাম কা মামলা হ্যায়। আপ পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, টোরিটস, ডাইনাসোর, এসবিআই লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্ল্যান ফর টুয়াইস এক্স গ্রোথ, হোন্ডা সিভি সাইন, ইন্ডিকা কেশ কালা, সিটি 100 সেলফ স্টার, উইঙ্কিস, দ্য কেক স্পেশালিস্ট, টিভিএস জুপিটার, সাইকেল আগরবত্তি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আৰু কালা হিট। ওহ, কোনো মতে ভাত কেইটা হ'ল দে। ভাত ৰান্ধিলে বৰ ভাগৰ লাগে দেই। এনেই বৰাদেউৰ খং উঠি থকা নাই। এদিন দুদিন পাৰি, সদায় নোৱাৰি। আচ্ছা, বৰাদেউ বাৰু সঁচাকৈ বিয়া পাতিব নেকি? যদি বৰাদেউ বিয়া পাতে তেনেহ'লে ময়ো দেখোন বিয়া। না না, বাজাৰী চিন্তা নাই। ভাতখিনি খোৱাৰ আগতে অকণ শুয়ে লওঁ ৰ। ইমান ধুনীয়া মুকুতাৰ মালা ক'ত পালা তুমি দান, ইমান ধুনীয়া মুকুতাৰ মালা ক'ত পালা তুমি দান, কোনেনো শিকালে আবেগে তোমাক, কোনেনো শিকালে আবেগে তোমাক, ব্যথা ভরা মধু গান, কোত পালা তুমি দান, ইমান ধুনীয়া মুকুতার মালা, না পাহৰো মই সুবিতি তোমার, জীবনে মরণে হারথিয়া, না পাহৰো মই সুবিতি তোমার, জীবনে মরণে হারথিয়ার, তুমি এরি গলে বুকু ভাঙি যাব, তুমি এরি গলে বুকু ভাঙি যাব, মিশা হব ধরা প্রাণ, মিশা হব ধরা প্রাণ, কোত পালা তুমি দান, ইমান ধুনীয়া মুকুতার। তোর মই নাম নজানো, ইমান ধুনীয়া সপোন এটা দেখি আছিল, তাতে তো সোমাই পড়লি, তোর আজি মই পিঠি ফালি দিম, হোপলেস, তোক মই ভাড়াঘরের পৰা 2 লাখ মারি উলিয়াই দিম, ননসেন্স, স্টুপিড। আরে দা, এই কি আছে? আরে দা, শূন্যতে তুমি যে হাত ভরি মারব লেছা, ভূতে পালে নাকি? আজি কোনো ওচৰলৈ মই নাহিবি, কলিতাক আজি মই মারি পিঠি ফালি দিম। কলিতা, কি হয়েছে? কি কি হয়েছে, হয়েছে কি তোমার? মোর কলিতা, কলিতা কত কলিতা, কলিতা আর ইয়াত কোপরা ওলাব তুমি? না না না, আসিল সি বজ্যত হাত দিয়ে আসিল, ইমান ধুনিয়া সপন তো মানে কব না, না একো নাই, ভাবিলে ভাল লাগি যায়। এই কি বাইছে, হ্যাঁ কি বাইছে, এই কি বাইছে আর, তোমার ফোনটা বাইছে, রিসিভ করা। কোনে বা করেছে? কমলা? হ্যাঁ, কোন কমলা? কি কোন কমলা, তোমার পত্নী, মোর মা। ফোনটো রিসিভ করা, নহলে তারপরে হাত উলাই আহি তোমার মুখ। এ কালিপা, আজি এতিয়াহে ফোন করিব সময় পাইছে, নধরো। এ নধরো বলে নকবা না, প্লিজ ফোনটো রিসিভ করা, কি বা খবর দিয়ে, করা না, রিসিভ করা। হয় নাকি,
হেল্ল' হেল্ল' দ্য গ্ৰেট হেমন্ত কাকতি স্পিকিং কমলা কোন কমলা আপুনি নহয় মানে হাৰা হাৰা তুমি কালিৰ পৰা দেখোন একো খবৰেই দিয়া নাই হে ফোন ধৰিবলৈ কি তোমাৰ সময় নাই নেকি হাৰা কিয় খং উঠিব হে কি ক'লা এই নাই নাই না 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 বাহানা বনাই একো লাভ নাই আমি ইয়াত চিন্তা কৰি আছো তো তুমি গম পাইছা নে নাই উফ ৰাম মূল বিষয়বস্তুটোলৈ আহা কোৱা কি চবকে আছে তোমাৰ পচন্দ হৈ গ'ল মানো ধৰিলে বাহ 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 পাটৰ কাপোৰ যে পচন্দ নহৈ পাৰেনে অ তাৰমানে মাৰ ফালৰ পৰা অ'কে অ হেৰা আৰু আমিও ৰেডি আছো বুজিছা এ হেমা নালাগে সপ্তাহতে বিয়া পাতি দিম খালি তেওঁলোক ৰেডি হ'লেই হ'ল কি কথা ক'বলৈ আহিছা মই এবাৰ ছোৱালীজনী লগ পাই ল'ব লাগিব ন এই আৰা তুমি কাইলৈ আহিবা নহয় অ ঠিক আছে হা হা আচ্ছা হেৰি এই হেৰি হে মানে এই মহুৰীৰ জীয়েক আৰু বৰুৱাৰ জীয়েকক নাই নাই এনেই সুধিছোঁ ঠিক আছে হা হা তুমি আহিলে ভালদৰে বহি কথা পাতিম ঠিক আছে আই মিছ ইউ গুড নাইট নহ'ব মুঠতে ছোৱালীজনীক মই এবাৰ লগ পাব লাগিব বহুত কথা আছে আৰে ভাই লগ পাব লগা কি আছে পচন্দ হ'লেই দেখোন এই বিয়াৰ পিছত যিমান ইচ্ছা কথা পাতি থাকিবি ছোৱালী ঘৰৰ বহুত প্ৰব্লেম আছে নাই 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 মই মুঠতে ছোৱালীজনীৰ ঘৰলৈ এবাৰ হ'লেও যামেই তাইৰ লগত মোৰ কিছুমান কথা আছে তাই যদি আগতে কাৰোবাৰ লগত প্ৰেম চেম কৰি কিবা কিবি খেলি মেলি কৰি থৈ দিছে পিছত বোলে মই তাহাঁতৰ ঘৰত দৰা হৈ বহি আছো ছোৱালী পিছফালৰ দৰজা দি পলাই গুচি গৈছে তেতিয়া কোনে ৰিক্স ল'ব মুঠতে মোৰ আগতীয়াকৈ কিছুমান খোলা খুলি কথা পাতিবলগীয়া আছে মই পাতিমেই হ'ব মাৰক আহি ল'বলৈ দে তাৰপিছত কিবা এটা কৰিব লাগিব বাই দা ৱে তোৰ ভোক লগা নাই লাগিছে বাপৰে বাপ কালিৰ পৰা কিন্তু মোৰ ভোক লগাই নাছিলে কিন্তু এতিয়া মই খাম আও বাপৰে বনাই থোৱা ভাত খাবলৈ তোৰ লাজ নালাগিব এ কিহৰ লাজ এতিয়াই খুৱাই লোৱা খুৱাই লোৱা যিমান পাৰা পিছত আৰু চান্স নাপাবা পিছততো মৰমত কোনোবাই খুৱাই দিব ন বোলা ভাত খাই লওঁ বোলা আজি কিবা শুয়ে ভাল লাগিব বুজিছা মোৰ সপোনটো উহ কলিতা নহৈ যদি বেলেগ হ'লহেঁতেন এবাৰ যদি দেখা পালোহেঁতেন এবাৰ দেখা পালোহেঁতেন যদি সি আমাৰ লগত কিয় অন্যায়খন কৰিলে তাকতো আমি নিজৰ ল'ৰাৰ দৰে ভাবিছিলোঁ লগ পাম মানে তাক পালেতো মই সুধিমেই আৰু কাণ তলিয়ে চৰ এটা লগাম সি আমাৰ ভৰসা কেনেকুৱা কৰা এনে শাস্তি পাবই লাগিব হেৰি কলগেট ব্ৰাছ ফণি মই ইয়াতে ভৰাই দিছোঁ আপোনাৰ এই দাড়ি খুৰা বস্তুবোৰ ইয়াতে ভৰাই দিছোঁ দিগদাৰ হ'ব নেকি তাতনো আৰ চিখন ক'ত পামগৈ তাতে কাৰোবাৰ নেপাবনে পাব দিয়ক হেৰা এই ক্ৰীম চিম কিবা আছে যদি অলপ ভৰাই দিবাহে ৰাতিপুৱা হ'লে মুখখন বৰ টনাটনি কৰে হ'ব ক্ৰীম চিম ঘঁহি তাত মাইকী পুলি চাই থাকিব নালাগে লওক এই বয়সত ক্ৰীম মলম ঘঁহিলে কোনেও নাচাই দিয়া অ হেৰা এই মই জেললৈ গ'লে তুমি সেই এই নাথৰ ঘৰত কাম কৰাটো বন্ধ কৰি দিবা বুজিছা এই 250 টকা এডভান্স দিছিল নহয় সেইটোও ঘূৰাই দিবা এই ব্ৰহ্মানী নে কি মানুহ এজনী আহিছিল নহয় তেওঁৰ ঘৰতে কাম কৰিবা তেওঁ আমাৰ মালিকহঁতৰ লগত ভাল মই কি কৰোঁ কৰিম আপুনি চিন্তা কৰিব নালাগে মই মৰাৰ আগতে কোনেও মোৰ দেহাটো স্পৰ্শ কৰিব নোৱাৰে এই মই সেইটো কথা কোৱা নাই নহয় মই নাথাকিলে তুমি বিপদত পৰিবা বুলিহে অ পিঠাগুড়ি কেইটামান নিব নেকি এই নাই নালাগে দিয়া গাখীৰ চাখি ক'ত বিচাৰি ফুৰিমগৈ অ 11টা বাজিলে দেখোন পুলিচ বা কেতিয়া আহে সময়টো ঠিকমতে কোৱা হ'লে অকণমান শুই দিব পাৰিলেহেঁতেন তাকেতো আজি ৰাতিৰ ভিতৰত বুলিহে ক'লে এতিয়া গোটেই ৰাতিটো বহি থাকিব লাগিব এটা কাম কৰা তুমি ইয়াতে অলপমান আৰাম কৰা নহ'লে কালিলৈ মোৰ বিষাব নহয় আপুনি শুৱক মই বহোঁ হেৰি আপুনি যদি তাত অসুবিধা পায় আপুনি ক'ব আপুনি থকা ৰুমটো সলাই দিবলৈ এই তাতে গ'লে আপুনি শুবলৈ পায় নে বহিবলৈ পায় কি ঠিক নালাগে দিয়া ইয়াতে অলপমান
আরাম করো। জেললৈ গলে নিপনক পামেই নহয়। অ নিপনক লগ পালে কবসুন হি আমার লগত কিয় অন্যায়খন করিলে তাকতো আমি নিজর লড়াদরে ভাবিছিলু লগ পাম মানে তাক পালে তো মই খুধিমে আর কানতলিয়া সরাটা লগাম হি আমার ভরসা কেনেকুয়া করা এনে শাস্তি পাবই লাগিব হব দিয়ক আপুনি এটা ইয়াতে শুয়ক মই অকমান ইয়াতে জিরাই লওঁ টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হ্যায় অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্ল্যান ফর টুয়াইস এক্স গ্রোথ হোন্ডা সিভি সাইন ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত